Namaskar. News now অসমীয়া বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅত মই স্মৃতি ৰেখা চাও হক কি আছে আজি আমাৰ সংবাদত জোৰহাটত মম জলাই ডক্টৰ দেৱেন দত্তক স্মৰণ হঠাৎ সংগঠনৰ নিউজ নাওৰ এক ৰিপৰ্ট টিয়ক চাহ বাগিচাৰ একাংশ বৰবৰ লোকৰ নিসংখ আক্ৰমণৰ বলি হৈ প্ৰাণ আহুতি দিয়া বাগিচাখনৰ চিকিৎসালয়খনৰ জ্যেষ্ঠ চিকিৎসক বিষয়া ডক্টৰ দেৱেন দত্তক আজি সন্ধিয়া যোৰহাট নগৰৰ শতাধিক দল সংগঠনে সোঁৱৰণ কৰাৰ লগতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে অসম চিকিৎসা সন্থাৰ যোৰহাট জিলা সমিতিৰ আহ্বানত যোৰহাটৰ চিকিৎসকসকলৰ লগতে আছু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নাৰ্চন্থা যোৰহাট চিকিৎসা মহাবিদ্যালয় তাই নেতাকে ধৰি প্ৰায় শতাধিক সংগঠনৰ প্ৰতিনিধিয়ে মিলেনিয়াম পাৰ্কত বন্তি প্ৰজ্বলন কৰি প্ৰয়াত ডাক্তৰ দেৱেন দত্তক স্মৰণ কৰে আৰু লগতে অপৰাধীয়ে উচিত শাস্তি পোৱাৰ দাবী কৰে सिक्योरिटी गार्ड जो है ना प्रोवाइड करवानी चाहिए एक बात मैं कहना चाहूँगा कि कोई भी डॉक्टर अपने घर से जब आता है तो वो ये सोच के नहीं आता है कि मैं किसी पेशेंट को मारूंगा ठीक है मगर ये जो काम हुआ है इससे जो सोसाइटी की ऐसी सोच झलक रही है कि वो लोग ऐसा सोचते हैं कि डॉक्टर जानबूझ कर मार रहे हैं 73 ईयर ओल्ड थे वो उसके बाद और रिटायरमेंट के बावजूद भी वो सर्विस प्रोवाइड करा रहे हैं वहाँ पे कुछ लोग ऐसे भी थे जिन्होंने जो उनके हाथों ही जन्म लिया था उन्हीं लोगों ने इसे मार दिया तो क्या यही मानता है कि सोसाइटी बहुत ही शर्मनाक है और मैं चाहूँगा कि लोग अपनी सोच को बदलें सिक्योरिटी लेकर सिक्योरिटी को लेकर ही कैनेडा हिंदी और हिंदी एंड इंग्लिश सिक्योरिटी के लिए बात चल रही है अभी अभी देखिए ये जो घटनाएं हो रही है अभी कुछ ही दिन पहले और एक हुआ था अभी यहाँ भी हुआ है और इससे हमें क्या हो रहा है अभी हमें घबराहट हो रही है कि हम कैसे अपना ड्यूटी करेंगे अभी जो ऐसे जो गाँव के जगह है वहाँ जाके कैसे हम लोग ड्यूटी करेंगे तो उसके लिए हम लोग को अभी निश्चित रूप से कुछ लॉ देना है कुछ लेना है हम लोग को जो हम लोग श्योर हो सके कि हम लोग अपना प्रोटेक्शन कर सकते हैं और इसके लिए और ये जो हुआ है अभी हम लोग ये आंदोलन कर रहे हैं और जब तक हम लोग को अभी जस्टिस नहीं मिल रहा है हम लोग ये करते रहेंगे और ये जारी रहेंगे যোৰহাটৰ পৰা সীমন্ত মাধৱ বৰাৰ ৰিপৰ্ট নিউজ নাও 24x7 ৰাজ্যজুৰি ভাৰতৰ কমিউনিষ্ট পাৰ্টিৰ বিক্ষোভ 20 দফীয়া দাবী পূৰণৰ অৰ্থে বাওঁপন্থী দলৰ এই প্ৰতিবাদ নিউজ নাওৰ এক ৰিপৰ্ট শিৱসাগৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত আজি ভাৰতৰ কমিউনিষ্ট পাৰ্টিৰ শিৱসাগৰ জিলা সমিতিয়ে এক বিক্ষোভ কাৰ্যসূচী পালন কৰে সাম্প্ৰতিক সময়ত দেশত দেখা দিয়া আৰ্থৰাজনৈতিক আৰু সামাজিক পৰিস্থিতিত ৰাইজে ভোগ কৰা সমস্যাক গুৰুত্ব দি এইসমূহ সমস্যা সমাধানৰ বাবে 20 দফীয়া দাবী পূৰণৰ বাবে বিক্ষোভ কাৰ্যসূচী পালন কৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল বানগৰা খহনীয়া ৰাষ্ট্ৰীয় সমস্যাৰূপে স্বীকৃতি দিয়া চাহ শ্ৰমিকৰ ন্যূনতম মজুৰি ধাৰ্য কৰা স্বামীনাথন আয়োগৰ পৰামৰ্শসমূহ কাৰ্যকৰী কৰা টেট শিক্ষকৰ চাকৰি নিয়মীয়া কৰা শিক্ষাৰ বাণিজ্যকৰণ আৰু সাম্প্ৰদায়িকৰণ বন্ধ কৰা আদিকে কৰি 20টা দাবী পূৰণৰ অৰ্থে এই ধৰ্ণা বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে আজি চি পি আই ৰাজ্য পৰিষদে অসমখনৰ এতিয়া যি আৰ্থ সামাজিক অৱস্থা এন আৰ চি আৰু
নাগরিকত্ব সংশোধনী বিল মানে 2016 এই কথা বতৰাবিলাক মানে আমাৰ মূৰৰ ওপৰত লমি আছে। গতিকে ইয়াক মীমাংসা কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ। আৰু এই সময়ত বিশেষকৈ গোটেই ভাৰতবৰ্ষৰ অৰ্থনীতি ভাঙি পেলাইছে, ট্ৰেড ইউনিয়নসমূহৰ অধিকাৰবিলাক খৰ্ব কৰাৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে। এতিয়ালৈকে তেওঁলোকে প্ৰায় 45খন মানে শ্ৰমিক আইন সংশোধন কৰাৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছে, যিখিনি স্বাধীনতা আগৰ পৰা মানে শ্ৰমিকসকলে আন্দোলন কৰি সাব্যস্ত কৰিছিল সেইখিনি অধিকাৰৰ পৰা মানে বঞ্চিত কৰাৰ কাৰণে চেষ্টা কৰিছে। আৰু আগতে যিটো মানে বন্ধ হৈ আছিল, বিশেষকৈ বেংকবিলাকৰ পৰা LIC ৰিজাৰ্ভ বেংকৰ পৰা টকা পইচা গভৰ্ণমেণ্টে মানে ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত বাধা আছিল, সেইবিলাক এওঁলোকে মনা নাই। সেই আইনবিলাক তেওঁলোকে বানচাল কৰি পেলাই তেওঁলোকে ৰিজাৰ্ভ বেংকৰ পৰা বাৰম্বাৰ পইচা উলিয়াই লৈছে। বিশেষকৈ যোৱা টাৰ্মটোত তেওঁলোকে 2,02,00,000 মানে কোটি টকা তেওঁলোকে বিভিন্ন মানে ৰাজহুৱা খণ্ডৰ উদ্যোগবিলাক বিক্ৰী কৰি পেলাই তেওঁলোকে খৰচ কৰিছে। আৰু এতিয়া প্ৰথম মানে এই দ্বিতীয় টাৰ্মটোৰ প্ৰথম যিখন বাজেট, সেই বাজেটৰ পিছদিনাখনেই তেওঁলোকে ঘোষণা কৰিছে 100 কোটি টকাৰ মানে তেওঁলোকে ৰাজহুৱা সম্পদ বিক্ৰী কৰাৰ কাৰণে আগবাঢ়িছে। এইবিলাক আমি বন্ধ কৰাৰ কাৰণে দাবী জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ নাও 24x7। ঢেকীয়াখোৱা বৰনামঘৰত মুছলিম যুৱ সন্থাই বিতৰণ কৰিলে খোৱা পানী। নিউজ নাওৰ এক প্ৰতিবেদন। শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱতিথি উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে যোৰহাটৰ পূব দিশত অৱস্থিত ঢেকীয়াখোৱা বৰনামঘৰতো দূৰ দূৰণিৰ ভক্ত বৈষ্ণৱৰ মুখত শুনা গ'ল গুৰুৰ গুণানী কীৰ্তন। লোকে লোকাৰণ্য হৈ পৰা ঢেকীয়াখোৱা বৰনামঘৰ চৌহদত নিৰ্দিষ্ট বন্তি গৃহৰ উপৰিও অন্য 3 ঠাইত বন্তি জ্বলাব লগা হ'ল ভক্তপ্ৰাণ ৰাইজে। আমগুৰিৰ অনিমা টাইলছৰ স্বত্বাধিকাৰীয়ে 1 ভাদৰ পৰা বিতৰণ কৰা বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থাই আতুৰ ভক্তৰ ব্যাপক সঁহাৰি লাভ কৰে। সেইদৰে সদৌ অসম মুছলিম যুৱ সন্থা যোৰহাটৰ তৰফৰ পৰাও কালি আৰু আজি বিতৰণ কৰা হয় বিশুদ্ধ খোৱা পানী, যি কঢ়িয়াই আনিছে সম্প্ৰীতিৰ এক বাৰ্তা। ভাৰতীয় জীৱন বীমা নিগমৰ সংবাদমেল অনুষ্ঠিত। নিউজ নাওৰ এক প্ৰতিবেদন। ভাৰতীয় জীৱন বীমা নিগমে গৌৰৱোজ্জ্বল বৰ্ষ ভৰি দিয়াৰ উপলক্ষে এখন সংবাদমেল অনুষ্ঠিত কৰে। সংবাদমেলত তেওঁলোকে কয় যে জনগণৰ সঞ্চিত ধন জনগণৰ কল্যাণৰ স্বাৰ্থত ব্যৱহাৰৰ লক্ষ্য আগত লৈ ভাৰতীয় জীৱন বীমা নিগমে দেশৰ জনসাধাৰণৰ মাজত জীৱন বীমাৰ বাৰ্তা বিয়পাই দিয়াৰ ক্ষেত্ৰত এক উল্লেখনীয় ভূমিকা পালন কৰি আহিছে। জীৱন বীমা নিগমৰ শক্তিশালী অনলাইন উপলব্ধতা আছে আৰু নতুন ব্যৱসায়, আভ্যন্তৰীণ আৰু বাহিৰা গ্ৰাহকৰ বাবে সেৱাৰ ক্ষেত্ৰত ডিজিটেল মাধ্যম আছে বুলি সাংবাদিকৰ আগত মত পোষণ কৰে। Micro-Bachat policy is there. In micro, and besides that, we are having our PNGS, Pension and Group Insurance Vertical. In PNGS, we have got Pradhan Mantri Jeevan Jyoti Bima Yojana. Pradhan Mantri Jeevan Jyoti Bima Yojana, PMJBY. শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট।
আগবাহিছো পৰৱৰ্তী বাতৰিলৈ। গোলাঘাটৰ ধুৰামুখত অব্যাহত আছে বন্য হস্তীৰ সন্ত্ৰাস। বন বিভাগ ব্যৰ্থ বন্য হস্তী উপদ্ৰৱ ৰোধ কৰাত। এক প্ৰতিবেদন। গোলাঘাটৰ ধুৰামুখ অঞ্চলত দীৰ্ঘদিন ধাৰাবাহিকভাৱে অব্যাহত আছে বনহস্তীৰ সন্ত্ৰাস। খেতিপথাৰ ঘৰ দুৱাৰ ভাঙি তাণ্ডৱ সৃষ্টি কৰি আহিছে হাতীয়ে। এই সময়তে কৃষকৰ কষ্টৰ ফচল ভৰিৰে মোহাৰিছে। দিনতে নহয় নিশাও উজাগৰে পাৰ কৰে গঞা ৰাইজে। নামবৰ দৈগুং বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ওলাই অহা এই বন্য হস্তীৰ জাকটোৱে অভয়াৰণ্যখনৰ পাৰ্শ্বৱৰ্তী অঞ্চলসমূহত প্ৰৱেশ কৰি উপদ্ৰৱ চলাই অহাত স্থানীয় লোকসকলে বাধ্য হৈ হাতী খেদিবলৈ যিকোনো পন্থা লয়, যাৰ বাবে বৃহত্তৰ ধুৰামুখ অঞ্চলত এতিয়া এই দৃশ্য প্ৰায় দেখা যায়। আৰু এনেকৈ ভয়ানক পৰিস্থিতিৰ মাজত হাতী খেদিবলৈ ওলাই আহে সকলো, যাৰ ফলত এনে বিপদৰো সন্মুখীন হয় একাংশ। ইফালে নামবৰ দৈগুং বন্যপ্ৰাণী অভয়াৰণ্যৰ সমীপত আছে এটা বন শিবিৰ। যদিও বন বিভাগৰ লোক স্থানীয় লোকসকলক নিৰাপত্তা তথা সুৰক্ষা দিয়াত চূড়ান্ত ব্যৰ্থ হোৱাৰ অভিযোগ উত্থাপন হৈছে। হাতী ওলোৱা খবৰ দিলেও নাহে হেনো বন কৰ্মী, গতিকে ৰাইজে বনহস্তী খেদিবলৈ মৰহাস কৰে। হাতী ওলাই আছে, তাৰপিছত ফষ্টে চষ্টে কোনো নাহে কাৰণে এইবিলাক ল'ৰাকেইটা এইফালে অলপ খেদি দিয়ে ভিতৰ ফালে, হাতী নাওফালে যাব বুলি। বাঘে কি গৰু খাইছে নি? গৰু খাইছে, গৰু খাইছে। হাতী কিমান ওলাইছে? হাতী ওলাইছে দুই চাইডে। হাতী কি ওলাই মেলি ধান চান খায় নেকি? ধান খাব যায়। গোলাঘাটৰ পৰা ৰফি প্ৰসাদৰ ৰিপৰ্ট, নিউজ নাও 24x7। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সৌজন্যত মালৌৱালী আঞ্চলিক সমিতিৰ দ্বিবাৰ্ষিক অধিৱেশন প্ৰতিনিধি সভা সম্পন্ন। নিউজ নাওৰ এক প্ৰতিবেদন। যোৰহাটত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মালৌৱালী আঞ্চলিক সমিতিৰ দ্বিবাৰ্ষিক অধিৱেশনখন দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে দগাঁও প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত হয়। পুৱা পতাকা উত্তোলন, বন্তি প্ৰজ্বলন আৰু শ্বহীদ তৰ্পণৰ পাছতে প্ৰতিনিধি সভা অনুষ্ঠিত হয়। পৰিষদৰ পংকজ বৰালীৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ বিত্তীয় সম্পাদক শিৱকলিতাৰ লগতে কেইবাজনো বিষয়ববীয়াই অংশগ্ৰহণ কৰি পৰিষদৰ লক্ষ্য উদ্দেশ্যৰ লগতে বিভিন্ন দিশৰ ওপৰত আলোকপাত কৰে। লগতে পৰিষদৰ নেতৃত্বই NRCৰ সম্পৰ্কত ব্যাখ্যা দাঙি ধৰি কয় যে অসমৰ পৰা বিদেশী খেদাৰ যি আন্দোলন আছিল, অসম চুক্তি ৰূপায়ণৰ জৰিয়তে বিদেশী মুক্ত অসম গঢ়াৰ সপোন ৰচি সেই সময়ত শ্বহীদ হোৱা 855 জন শ্বহীদক নাগৰিকপঞ্জী উন্নীতকৰণে পুনৰ দ্বিতীয়বাৰৰ বাবে হত্যা কৰিলে। যিসকল জাতীয় শ্বহীদ হল সেইসকল শ্বহীদক হত্যা কৰাই নহয় NRCৰ জৰিয়তে অপমানিত কৰিলে বুলি উল্লেখ কৰি সুস্থ NRC ৰূপায়ণ নকৰিলে তীব্ৰ আন্দোলনৰ হুংকাৰ প্ৰদান কৰে। উল্লেখ্য যে এই অনুষ্ঠানতে মালৌৱালী আঞ্চলিক সমিতিৰ পুৰণা সমিতিখন ভংগ কৰি অনন্ত কলিতাক সভাপতি আৰু পৱন হাজৰিকাক সাধাৰণ সম্পাদক হিচাপে লৈ 31 জনীয়া নতুন সমিতিখন গঠন কৰে। ব্যুরো রিপোর্ট, নিউজ নাও 24x7, যোরহাট। মালৌৱালি তিনিআলি ব্যৱসায়ী সন্থা তথা স্থানীয় বাসিন্দাৰ সহযোগত শ্ৰী শ্ৰী গণেশ পূজা উদযাপন। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে যোৰহাটৰ জগন্নাথ বৰুৱা পথ যুৱ সংঘৰ উদ্যোগত 5 দিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী গণেশ পূজা উদযাপন কৰা হয়। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে থকা গণেশ মন্দিৰসমূহত পুৱাৰে পৰা ভক্তসকলে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। এই দৃশ্য যোৰহাটৰ গণেশ মন্দিৰৰ। ইয়াত পুৱাৰে পৰা ভক্তৰ দীঘলীয়া শাৰীত শাৰী পাতি ভক্তসকলে পূজা কৰিছে। আয়তীসকলে এই পূজা উপলক্ষে নাম প্ৰসংগৰে পূজাঘৰৰ পৰিৱেশ মনোমোহা কৰি তুলিছে। এই আজি দিনটোত আমি নাম কীৰ্তন কৰিলোঁ, যজ্ঞ কৰিলোঁ আৰু আজি আমাৰ প্ৰসাদ গধূলি 7টা বজাৰ পৰা প্ৰসাদ বিতৰণ কৰা হ'ব।
যোৰহাটৰ পৰা শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট নিউজ নাও 24x7। নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন বাতৰিৰ বাবে চাই থাকক নিউজ নাও 24x7। ধন্যবাদ।